এক্সিট পোলেটো দেখুৱাইছে যে অসমত এটা বা দুটা সৰ্বাধিক দুটা মাত্ৰ চিটহে আমি বিৰোধী অকমঞ্চয় পাম বুলি যিটো দেখুৱাইছে এইটো অৱাস্তৱ বুলি ভাবোঁ এইটো অসম্ভৱ বুলি ভাবোঁ আটাইবিলাকৰ পৰা ক'ব পাৰি যে এন ডি এ আচলতে মই ভাবোঁ যে দুশ গোটেই দুশ সত্তৰৰ ওচৰে পাজৰে পাব গতিকে যোৰহাটত যেতিয়া সাৰিব বুলি কৈছে তেতিয়াহ'লে সেই এক্সিট পল মিছা বুলিয়ে অনুমান কৰিছোঁ দুটা সমষ্টিহে যোৰহাটকো কিন্তু এক্সিট পলে দেখা গৈছে বিজেপিকে পুনৰ দিছে কি ক'ব এই সম্পৰ্কত একজিট প'ল সম্পৰ্কত মই গোটেই ভাৰতবৰ্ষৰ কথাটো বাৰু প্ৰথমতে নকওঁ কিন্তু অসমৰ ক্ষেত্ৰত মই ভাবোঁ যে এক্সিট প'লৰ যি ছবি দিয়া হৈছে এই ছবি মিছা প্ৰমাণিত হ'ব মই আজিও বিশ্বাস কৰোঁ যে অসমৰ মানুহে বিজেপিৰ যিখন চৰকাৰ সাম্প্ৰদায়িক চৰকাৰ ফেচিবাদী চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ গুণ্ডাৰাজ আৰু নৰেন্দ্ৰ মোদীৰ যি আপোনাৰ দেশ বিক্ৰী কৰাৰ যি ঘটনা তাৰ বিৰুদ্ধে মানুহে ভোট দিছে মই আজিও বিশ্বাস কৰোঁ যে আজিও মই দৃঢ়তাৰে কওঁ সকলো একজিট প'ল ওলোৱাৰ পাছতো যিহেতু মই গোটেই কেম্পেইনটোৰ লগত জড়িত আছিলোঁ অতি স্পষ্ট ভাষাৰে মই আপোনালোকক জনাব খোজোঁ যে অসমত আমি বিৰোধী অকমঞ্চই ছটা সমষ্টি লাভ কৰিব পাৰিম মই আকৌ কৈছোঁ যে বিৰোধী অকমঞ্চই অসমত ছটা সমষ্টি লাভ কৰিব পাৰিম এক নম্বৰ কথা দুই নম্বৰ কথা বিজেপিয়েও ছটা সমষ্টি লাভ কৰিব মোৰ যিটো ধাৰণা আৰু তিনি নম্বৰ আৰু দুটা সমষ্টি দুটা বেলেগ দলে ল'ব বুলি মই ভাবোঁ গতিকে এনেকুৱা ধৰণৰ হ'ব বুলি অনুমান কৰোঁ কিন্তু একজিট পলেতো দেখুৱাইছে যে অসমত এটা বা দুটা সৰ্বাধিক দুটা মাত্ৰ চিঠে আমি বিৰোধী অকমঞ্চয় পাম বুলি যিটো দেখুৱাইছে এইটো অবাস্তৱ বুলি ভাবোঁ এইটো অসম্ভৱ বুলি ভাবোঁ এয়া কোনোপধ্যে বাস্তৱিক নহয় বুলি ভাবোঁ আৰু এই অনুমান মই ভাবোঁ যে একেবাৰে সত্যৰ ওপৰত আধাৰিত নহয় সেইকাৰণে দ্বিতীয় কথাটো হ'ল যে আজি সৰ্বভাৰতত যিটো চিত্ৰ দেখুৱাব খুজিছে যে সৰ্বভাৰতত এন ডি এ তিনিশ আশী পৰ্যন্ত পাব পাৰে বুলি যিটোতো ক'ব খুজিছে মই এইটো কোনোপধ্যে বাস্তৱিক বুলি নাভাবোঁ বিশেষকৈ উত্তৰ প্ৰদেশত মানুহৰ যি ধ্যান ধাৰণা আমি দেখিছোঁ মহাৰাষ্ট্ৰত যি ধ্যান ধাৰণা দেখিছোঁ বিহাৰত যি ধ্যান ধাৰণা দেখিছোঁ এই আটাইবিলাকৰ পৰা ক'ব পাৰি যে এন ডি এ আচলতে মই ভাবোঁ যে দুশ গোটেই দুশ সত্তৰৰ ওচৰে পাজৰে পাব যদি এন ডি এ চৰকাৰো গঠন কৰে সেইটো দুশ সত্তৰৰ পৰা দুশ আশীৰ ভিতৰত হ'ব পাৰে সেইটো কেতিয়াও তিনিশ আশী হ'ব নোৱাৰে সেই যিটো একজিট প'ল কৰিছে সেইকাৰণে এইটো অবাস্তৱ বুলি ভাবোঁ বাস্তৱসন্মত নহয় বুলি ভাবোঁ আৰু ভাবোঁ যে এই একজিট পোলে ভাৰতৰ সকলো মানুহৰ প্ৰকৃত যি ক্ষোভ বিজেপি চৰকাৰৰ বিৰুদ্ধে যি খং যি ক্ষোভ সেই ক্ষোভক প্ৰতিফলিত কৰিব পৰা নাই দেখা যাওক আহিলেই যেতিয়া চাৰি তাৰিখ যেতিয়া আহিলেই মই ভাবোঁ যে যোৰহাট আমিতো জিকিমেই বেলেগজোনেই যি কওক নকওক যোৰহাটত মই নিজেই কেম্পেইনিঙৰ প্ৰথমৰ পৰা শেষলৈকে জড়িত হৈ আছোঁ গতিকে যোৰহাটত যেতিয়া সাৰিব বুলি কৈছে তেতিয়াহ'লে সেই এক্সিট পল মিছা বুলিয়ে অনুমান কৰিছোঁ যোৰহাটততো জিকিবই বুলি আমি ভাবোঁ আৰু সেইকাৰণে এই একজিট পলক কেতিয়াও মানি ল'ব নোখোজোঁ